6 নৱেম্বৰত প্ৰকাশ পাব তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল টুইট যোগে ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 13,141টা পদৰ বাবে অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ এই নিযুক্তি পৰীক্ষা চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফলৰ পাছত 6 নৱেম্বৰত প্ৰকাশ পাব তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল আৰু সকলোৱে অধীৰ আগ্ৰহেৰে ৰৈ আছিল যে কেতিয়াকৈ ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ যি নিযুক্তি পৰীক্ষাৰ ফলাফল আৰু অৱশেষত এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইট কৰি স্পষ্ট কৰিছে যে অহা 6 নৱেম্বৰতে ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফলসমূহ মুঠ 13,141টা পদৰ বাবে অনুষ্ঠিত হৈছিল এই পৰীক্ষা আৰু চতুৰ্থ বৰ্গৰ ফলাফল যেহেতু ঘোষণা কৰিছে ইতিমধ্যে আপোনালোকে সকলোৱে লাভ কৰিছে সেই ফলাফল আৰু তাৰ পাছত সকলোৱে ৰৈ আছিল যে কেতিয়ালৈ ঘোষণা কৰা হ'ব এই তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল যেহেতু মাজতে উৰা বাতৰি ওলাইছিল কিন্তু শেহতীয়াকৈ এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু মুহূৰ্তৰ পূৰ্বে এক টুইট কৰি স্পষ্ট কৰিছে 6 নৱেম্বৰতে ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল আৰু বিশেষ ৱেবছাইটত উপলব্ধ হ'ব এই পৰীক্ষাৰ ফলাফল আৰু ইফালে আজি এয়া ঘোষণা কৰা হৈছে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা যে 6 নৱেম্বৰত ঘোষিত হ'ব তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল আৰু ইতিপূৰ্বে যি ফলাফল ঘোষণা কৰা হ'ল চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল গতিকে যিসকল পৰীক্ষাৰ্থী ইতিমধ্যে চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাত উত্তীৰ্ণ হৈছে তেওঁলোকৰ মৌখিক পৰীক্ষা আৰু তাৰ সমান্তৰালকৈ 6 নৱেম্বৰত অনুষ্ঠিত হ'ব 6 নৱেম্বৰত ঘোষণা হ'বলগীয়া এই নিযুক্তি পৰীক্ষাৰ ফলাফলত উত্তীৰ্ণ হোৱা পৰীক্ষাৰ্থীসকল বা প্ৰাৰ্থীসকলৰো স্কিল টেষ্ট হ'ব ডিসেম্বৰত আৰু তাৰ পাছতে যিসকল উত্তীৰ্ণ হ'ব সেই স্কিল টেষ্টত তেওঁলোকে চাকৰি লাভ কৰিব